বহুকাল পূৰ্বে এখন জংঘলত এটা ভূত বাংলা আছিল। সেই বাংলাৰ ভিতৰত এজনী বিশাল ভূতৰ মুৰ্গীয়ে বাস কৰিছিল। তাৰ পাছত এদিন মনোজ নামৰ এটা মানুহে নিজৰ পত্নীৰ সৈতে খেতিত কাম কৰি আছিল। তেতিয়াই হঠাৎ সেই ভূতৰ মুৰ্গীজনী বতাহত উৰি খেতি পায়হি। নিজৰ সন্মুখত ইমান ডাঙৰ মুৰ্গী দেখি মনোজ আৰু মনোজৰ পত্নী বেয়াকৈ ভয়ভীত হৈ পৰে। অ নাই, হঠাৎ এই ভূতৰ মুৰ্গীজনী আমাৰ খেতিত কি কৰি আছেহি? ব'লা ইয়াৰ পৰা পলুৱাই ভাল, নহ'লে এই আমাক মাৰি খাই পেলাব। তাৰ পাছত মনোজে নিজৰ পত্নীক চাইকেলত বহাই লয় আৰু তাৰ পৰা খৰগতিত চাইকেল চলাই পলাবলৈ ধৰে। আনফালে ভূতৰ মুৰ্গীয়ে মনোজৰ চাইকেলৰ অনুসৰণ কৰিবলৈ ধৰে। কিছু সময় পিছতে ভূতৰ মুৰ্গীয়ে মনোজ আৰু মনোজৰ পত্নীক নিজৰ ভৰিৰে ধৰি লয় আৰু বতাহত উৰি উৰি নিজৰ ভূত বাংলা পায়গৈ। তাৰ পাছত ভূতৰ মুৰ্গীয়ে মনোজ আৰু মনোজৰ পত্নীক এটা ডাঙৰ পিঞ্জৰাত বন্ধ কৰি দিয়ে আৰু তাৰ পৰা বতাহত উৰি উৰি গুচি যায়। কিছু সময় পিছত ভূতৰ মুৰ্গীজনী এখন গাঁৱৰ চাৰিআলি পায়গৈ। তাৰ পাছত ভূতৰ মুৰ্গীয়ে সকলো মানুহক ভয় খুৱাবলৈ ধৰে। ভূতৰ মুৰ্গীক দেখি সকলো মানুহ ইফালে সিফালে পলাবলৈ ধৰে। তেতিয়াই ভূতৰ মুৰ্গীৰ মুখৰ পৰা বহুতবোৰ বৰফৰ গোলা ওলাই মানুহৰ গাত পৰিবলৈ ধৰে আৰু চাওঁতে চাওঁতে সেই সকলোবোৰ মানুহ বৰফৰ মূৰ্তিলৈ পৰিৱৰ্তন হৈ যায়। এইবোৰ দেখি ভূতৰ মুৰ্গী বৰ আনন্দিত হয়। তোমালোকে যিমানেই চেষ্টা নকৰা কিয়, মই এই গাঁৱৰ সকলোবোৰ মানুহক মাৰিম। তোমালোকৰ পৰা এতিয়া কোনো নেবাচে। তাৰ পাছত ভূতৰ মুৰ্গীয়ে নিজৰ যাদু শক্তিৰে তাত এখন ডাঙৰ ট্ৰাকৰ আৱিৰ্ভাৱ কৰে। তাৰ পাছত ভূতৰ মুৰ্গীয়ে বৰফ হৈ থকা সকলো মানুহক ট্ৰাকৰ পিছত ৰাখি দিয়ে। তাৰ পাছত ভূতৰ মুৰ্গীয়ে নিজকে এজন ড্ৰাইভাৰৰ ৰূপত সলনি কৰি ট্ৰাক চলাবলৈ ধৰে। তাৰ পাছত কিছু সময়ৰ পিছতেই ট্ৰাকখন বতাহত উৰিবলৈ ধৰে আৰু গৈ গৈ ভূতৰ মুৰ্গী ভূতৰ বাংলাৰ সন্মুখ পায়গৈ। তাৰ পাছত ট্ৰাকৰ পৰা বাহিৰলে ভূতৰ মুৰ্গীয়ে নিজৰ প্ৰকৃত অৱতাৰত আহি যায়। তাৰ পাছত মুৰ্গীয়ে বৰফ হৈ থকা সকলো মানুহক নিজৰ বাংলাৰ ভিতৰত বন্দী কৰি দিয়ে। আৰে এয়া কি, এই মুৰ্গীজনীচোন বৰ ভয়ানক। এই মুৰ্গীজনীয়ে বহুতবোৰ মানুহক বৰফ বনাই নিজৰ বাংলাত বন্দী কৰি থৈছে। এনেকুৱা লাগিছে এই মুৰ্গীজনীয়ে আমাৰ কাউকো খুদাই নেৰে। তাৰ পাছত চাওঁতে চাওঁতে সেই মুৰ্গীজনীয়ে আশে পাশে থকা সকলো জেগাৰ পৰা বহুতবোৰ মানুহ বন্দী কৰি দিয়ে নিজৰ ভূতৰ বাংলাত। বাংলাৰ ভিতৰত থকা সকলোবোৰ মানুহ নিজৰ সহায়ৰ বাবে জোৰ জোৰকৈ চিঞৰিবলৈ ধৰে। তেতিয়াই এটা ৰাক্ষসে নিজৰ মটৰচাইকেলত বহি ভুটীয়া বাংলাৰ আগেৰে গৈ আছিল। মানুহে কন্দাৰ শব্দ শুনি ৰাক্ষসে নিজৰ মটৰচাইকেল সেইয়াতে ৰখাই দিয়ে। অৰে এয়া কি, এই ভূতৰ বাংলাৰ ভিতৰৰ পৰা মানুহৰ কান্দাৰ শব্দ আহিছে, কিবা এটাটো হৈ আছে। তাৰ পাছত ৰাক্ষসে সেই ভূত বাংলাৰ ভিতৰলৈ যায়, কিন্তু ভিতৰৰ দৃশ্য দেখি ৰাক্ষসে চাই থাকি যায়। সেই ভূতৰ মুৰ্গীজনীয়ে সকলোবোৰ মানুহক ৰছীৰে ছাতৰ পৰা তললৈ ওলমাই থৈছিল। আনফালে সেই ভূতৰ মুৰ্গীজনীয়ে এটা বিশাল কেৰাহীত তেল গৰম কৰি আছিল। এনেকুৱা লাগিছে এই ভূতৰ মুৰ্গীজনীয়ে এই গোটেইবোৰ মানুহক জীয়াই জীয়াই মাৰি পেলাব। নাই নাই, মই কিবা এটা কৰিব লাগিব আৰু এই মানুহবোৰৰ জীৱন ৰক্ষা কৰিব লাগিব। তেতিয়াই ৰাক্ষসে ভূতৰ মুৰ্গীক কয়, মোৰ কথা ভালকৈ শুন মুৰ্গী, তই এতিয়াই এই মানুহবোৰক মুক্ত কৰি দে, নহ'লে তই জীয়াই নাথাকিবি কিন্তু। আচ্ছা, নহ'লে তই এই মানুহবোৰক বচাবলৈ আহিছ। কিছুদিনৰ আগতে মোৰ এই ভূতৰ বাংলাটোৰ পৰা এটা লোভীয়া মানুহে মোৰ যাদুকৰী ছোৱালীজনীক চুৰ কৰি নিছে, সেইবাবে মই নিজৰ প্ৰতিশোধ ল'বলৈ গোটেইবোৰ মানুহক মাৰি পেলাম। আচ্ছা, নহ'লে এইটো কথা, তই চিন্তা নকৰিবি, মই তোৰ ছোৱালীজনীক বিচাৰি আনিম, কিন্তু তেতিয়ালৈকে তই এই মানুহবোৰক একো ক্ষতি কৰিব নোৱাৰ। তাৰ পাছত ৰাক্ষসে নিজৰ মটৰচাইকেলত বহি নিজৰ গুহাৰ ফালে ৰাওনা হয়।
ৰাক্ষসৰ গুহাৰ ভিতৰত এটা কাছৰ বহুত ডাঙৰ গোলা এটা আছিল। শুন যাদুকৰী গোলা, কোনোবাই ভূতৰ মুৰ্গীৰ যাদুকৰী ছোৱালীজনীৰ অপহৰণ কৰি ল'লে। তই মোক সেই লোভীয়া মানুহটোৰ ঠিকনাটো ক, যাতে মই গোটেইবোৰ মানুহৰ জীৱন ৰক্ষা কৰিব পাৰোঁ। ৰাক্ষসে ইমানখিনি কওঁতে সেই যাদুকৰী গোলাটোত এটা শকত মানুহ দেখিবলৈ পায়। তাৰ ঘৰত ৰছীৰে বান্ধি থকা ভূতৰ মুৰ্গীৰ ছোৱালীজনীৰ চিঞৰি আছিল। তাৰ পাছত পলম নকৰি ৰাক্ষসে নিজৰ মটৰচাইকেলত বহি সেই মানুহটোৰ ঠিকনা পায়গৈ আৰু তাক মাৰিবলৈ ধৰে। তই ভূতৰ মুৰ্গীৰ ছোৱালীজনীৰ অপহৰণ কৰি বহুতবোৰ কোমল মানুহৰ অত্যাচাৰ কৰিছ, আজি মই তোক খুদাই নেৰো। এইয়া ল, এইয়া ল, টিচু টিচু টিচু। নাই নাই, মোক নামাৰিব, মই আজিৰ পৰা কেতিয়াও অপহৰণ নকৰোঁ, মোক নামাৰিব। ঠিক আছে, এইবাৰ মই তোক এৰি দিছোঁ, কিন্তু যদি তই দ্বিতীয়বাৰ এনেকুৱা কাণ্ড কৰ, তেনেহ'লে মই তোক মাৰি পেলাম। তাৰ পাছত ৰাক্ষসে ৰছীৰে বান্ধি থকা ভূতৰ মুৰ্গীৰ ছোৱালীজনীক আজাদ কৰি নিজৰ মটৰচাইকেলৰ ওপৰত বহাই লয় আৰু তাৰ পাছত মটৰচাইকেল চলাই চিধা ভূটীয়া মুৰ্গীৰ বাংলা পায়গৈ। নিজৰ ছোৱালীজনীক দেখি ভূতৰ মুৰ্গীৰ বহুত আনন্দ হয় আৰু নিজৰ বাংলাৰ ভিতৰত থকা সকলোবোৰ মানুহক এৰি দিয়ে। তাৰ পাছত সকলো মানুহ হাঁহি মুখেৰে নিজৰ ঘৰ উভতি যায়। বহুত সময় আগৰ কথা, ৰাধা নামৰ এজনী দুখীয়া ছোৱালীয়ে কোনো এখন ঘৰত বাস কৰিছিল। ৰাধাৰ সতিনী মা নিৰ্মলা বহুত লোভীয়া আৰু স্বাৰ্থপৰ আছিল। তাই ৰাধাক একেবাৰে ভাল পোৱা নাছিল। নিৰ্মলাই ৰাধাক গোটেই দিনটো কাম কৰোৱাইছিল আৰু ভাতিবেলা তাইক মাত্ৰ এটা ৰুটি খাবলৈ দিছিল। এনেদৰেই ৰাধাৰ জীৱনটো দুখেৰে ভৰা আছিল। এনেদৰেই এদিন ৰাধাৰ বিয়াৰ কাৰণে ৰাধাক চাবলৈ ল'ৰাঘৰ আহি আছিল, কিন্তু ৰাধাৰ ওচৰত এযোৰ নতুন কাপোৰ নাছিল। সেইবাবে তাই নিজৰ সতিনী মাকক কয়, মা, মোৰ ঠাইত যে এযোৰো নতুন কাপোৰ নাই, মোৰ সকলো কাপোৰবোৰ ফটা আৰু ছিগা, তুমি মোক বজাৰৰ পৰা এযোৰ নতুন কাপোৰ কিনি দিয়াচোন, যদি মই ল'ৰাঘৰৰ সন্মুখত বেয়া আৰু ফটা ছিঙা কাপোৰৰে যাওঁ তেতিয়া তেওঁলোকে মোক পছন্দ নকৰিব। তোৰ কাৰণে নতুন কাপোৰ কিনিবৰ কাৰণে মুঠে পইচা নাই, তোৰ বাপেৰে ইয়াত কোনো খাজানা এৰি থৈ যোৱা নাই নহয়, ইয়াৰ পৰা গুচি যা, ইনে ইনে মোৰ মাথাটো বেয়া নকৰিবি। এইদৰে ৰাধাক গালি পাৰি নিৰ্মলা তাৰ পৰা গুচি যায়। তাৰ পাছত আবেলি ল'ৰাঘৰে ৰাধাক চাবলৈ আহে। ৰাধাই আগৰ সেই পুৰণা ফটা ছিঙা চিলাই লোৱা কাপোৰ পিন্ধিয়েই ল'ৰাঘৰৰ সন্মুখত আহে। ৰাধাক এনেকুৱা অৱস্থাত দেখি ল'ৰাবোৰে ৰাধাক অপচন্দ কৰি তাৰ পৰা গুচি যায়। এই কথাৰে ৰাধাই বৰ দুখ পায় আৰু তাই নদীৰ কিনাৰত গৈ বহি বহি তাত কান্দিবলৈ ধৰে। তেতিয়াই ৰাধাই দেখে যে নদীত এটা গাধ ডুবি আছে। তাৰপাছত ৰাধাই এডাল ডাঙৰ ৰছী উঠাই গাধটোৰ ফালে দলিয়াই দিয়ে। গাধটোৱে লগে লগে সেই ৰছীডাল ধৰি লয়। তাৰপাছত ৰাধাই সেই গাধটো বাহিৰলৈ উলিয়াই দিয়ে। মোৰ জীৱন ৰক্ষা কৰিবলৈ তোমাক বহুত ধন্যবাদ ছোৱালী, মোৰ মালিক বৰ আক্ৰোশ মানুহ, তেওঁ মোৰ অকণো চিন্তা নকৰে, আজি তেওঁ মোক খঙত আহি নদীত পেলাই দিলেহি। চোৱা, তুমি এতিয়া সম্পূৰ্ণ মুক্ত, তুমি জংঘললৈ গৈ তোমাৰ নতুন জীৱনৰ আৰম্ভণি কৰিব পাৰা। অঁ, তুমি একদম ঠিকেই কৈছা, মই এতিয়া মোৰ মালিকৰ ওচৰলৈ নাযাওঁ, কিন্তু জংঘললৈ যোৱাৰ আগতে মই তোমাক কিবা এটা দিবলৈ বিচাৰো, মোৰ কথা মনোযোগ দি শুনা। সন্মুখৰ পাহাৰৰ তলত এটা ডাঙৰ খৰিৰ বাকচ আছে, সেই বাকচটোৰ ভিতৰত তিনিটা যাদুকৰী কলহ আছে, তুমি গৈ সেই তিনিটা যাদুকৰী কলহ লৈ লোৱা, সিহঁতে তোমাৰ প্ৰতিটো বিপদতে সহায় কৰিব। এইয়া শুনি ৰাধা বৰ আনন্দিত হয় আৰু গাধটো তাৰ পৰা গুচি যায়। তাৰ পাছত ৰাধাই লগে লগে সেই পাহাৰটোৰ ওচৰলৈ যায়। তেতিয়াই তাই নিজৰ সন্মুখত এটা ডাঙৰ খৰিৰ বাকচ দেখে। ৰাধাই যেতিয়াই বাকচটো খোলে,
তেতিয়াই তাই দেখে তার ভিতৰত তিনিটা কলহ আছে। আরে বাহ, এয়াচোন আচৰিতেই হৈ গল। সেই গাধটোৱে একেবাৰে সত্য কথাই কৈছিল, এয়াত তিনিটা কলহ আছে। তেতিয়া সেই তিনিওটা কলহ বতাহত উৰিবলৈ ধৰে আৰু প্ৰথম কলহটোৰ পৰা বহুতবোৰ সোণৰ মুদ্ৰা বাহিৰলৈ ওলাবলৈ ধৰে আৰু দ্বিতীয় কলহটোৰ পৰা বহুতবোৰ সুন্দৰ সুন্দৰ ধুনীয়া ৰাধাৰ বাবে কাপোৰ বাহিৰলৈ ওলাবলৈ ধৰে আৰু তৃতীয় কলহটোৰ পৰা বহুতবোৰ জিলিকি থকা হীৰা বাহিৰলৈ ওলাবলৈ ধৰে। এইবোৰ দেখি ৰাধা অত্যন্ত সুখী হয়। তাৰ পাছত তাই নিজৰ কাৰণে এটা ডাঙৰ ঘৰ বনাই তাত থাকিবলৈ ধৰে। আনফালে যেতিয়া এই কথা ৰাধাৰ সতিনী মাকে গম পায় তেতিয়া তাইৰ খঙত অগ্নিশৰ্মা হৈ উঠে। এনেকুৱা লাগিছে ৰাধাই চাগে ক'ৰবাত এক খোবামান খাজানা পালে, সেইবাবে তাই পুনৰ উভতি নাহিল আৰু তাই নিজৰ ঘৰ বনাই অকলে আৰামেৰে থাকিবলৈ লৈছে। মই এতিয়াই তাই ঘৰলৈ গৈ গোটেই সত্য কথাখিনি ফাদিল কৰিম আৰু ৰাধাৰ ওপৰত নজৰ ৰখা আৰম্ভ কৰি দিয়ে। তেতিয়াই নিৰ্মলাই দেখে যে ৰাধাই বহুতবোৰ সোণৰ মুদ্ৰা দুখীয়া মানুহবোৰক বিলাই আছে। তাৰ পাছত ৰাধাৰ পৰা আনন্দিত হৈ সেই মানুহবোৰে ৰাধাক আশীৰ্বাদ দি তাৰ পৰা গুচি যায়। এইচোন দুখীয়াত বিলাই আছে, যদি এনেকেই চলি থাকিব লগা হয় তাইতো গোটেই সোণৰ মুদ্ৰাবোৰ শেষ কৰি পেলাব। নাই নাই, মই আজি ৰাতিয়ে তাইৰ ঘৰৰ পৰা গোটেইবোৰ সোণৰ মুদ্ৰা চুৰ কৰি আনিম। তাৰ পাছত ৰাতি হওঁতে নিৰ্মলাই ৰাধাৰ ঘৰত সোমাই গৈ, আচ্ছা নহলে এই কথাহে, এই তিনিটা কলহ যাদুৰ, এয়াৰ সহায়েৰেহে তাই ইমানবোৰ সোণৰ মুদ্ৰা পায়। তেতিয়াই নিৰ্মলাই ৰাধাক পিছফালৰ পৰা ধৰি লয় আৰু তাইক অচেতনৰ ঔষধ লাগি থকা ৰুমাল শুহাই দিয়ে, যাৰ কাৰণে ৰাধা অচেতন হৈ মাটিত বাগৰি পৰে। তাৰ পাছত নিৰ্মলাই সেই যাদুকৰী তিনি কলহ লৈ নিজৰ ঘৰ পায়গৈ। এয়া কৈ নিৰ্মলা সেই যাদুকৰী কলহৰ ভিতৰৰ পৰা সোণ আৰু হীৰা ওলোৱালৈ ৰৈ থাকে। কিন্তু তেতিয়াই সেই যাদুকৰী কলহৰ ভিতৰৰ পৰা তিনিডাল লাঠি ওলাই নিৰ্মলাক মাৰিবলৈ ধৰে। হাই, কোনোবাই বচোৱাব, মই মৰিলো। সেই তিনিডাল লাঠিয়ে নিৰ্মলাক বৰকৈ মাৰে। তাৰ পাছত সেই তিনিটা কলহে নিজৰ শক্তিৰে নিৰ্মলাক এটা বান্দৰ বনাই দিয়ে, তাইক লৈ গৈ জংঘলত এৰি থৈ আহেগৈ। এইদৰে নিৰ্মলাই নিজৰ কৰ্মৰ ফল পাই যায় আৰু তাই হাঁহি ফূৰ্তিৰে নিজৰ জীৱন জীয়াবলৈ ধৰে। সেইবাবে আমি সকলোৰে লগত মৰমেৰে থাকিব লাগে।